স্বাগতম স্টুডিওত মই পাপৰি আৰু এই মুহূৰ্তৰ ব্ৰেকিং নিউজ কাজিৰঙাত গঁড়ৰ আক্ৰমণত আহত হৈছে ফটো সাংবাদিক গঁড়ৰ আক্ৰমণত আহত হৈছে ফটো সাংবাদিক ভাস্কৰ জ্যোতি ৰাজখোৱা আহত ফটো সাংবাদিক গৰাকীক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে বাতৰি সংগ্ৰহ কৰিবলৈ যোৱাৰ সময়তে কহৰা ৰেঞ্জৰ সমীপত এই অঘটন সংঘটিত হৈছে 37 নং ৰাষ্ট্ৰীয় ঘাইপথত বিচৰণ কৰি আছিল গঁড়টো বানৰ বাবে ঘাইপথলৈ ওলাই আহিছিল গঁড়টো আৰু তাৰ পাছতে এই ঘটনাটো সংঘটিত হৈছে ইতিমধ্যে আমি যিহেতু কাজিৰঙাৰ খবৰ আমি জনাই গৈছোঁ গতিকে কাজিৰঙাত যিহেতু 95% কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান এতিয়া পানীৰ তলত এই সময়ছোৱাত এই অঘটনটো সংঘটিত হৈছে কাৰণ সাংবাদিকসকল যিহেতু প্ৰতি মুহূৰ্তৰ খবৰ দিবলৈ সেই স্থানত উপস্থিত আছিল তাৰ মাজতে এই অঘটনটো সংঘটিত হৈছে আমি প্ৰথমতে চোঁচালৈ যোৱাৰ দৃশ্য দেখুৱাইছোঁ গঁড়টোৱে কেনেধৰণে চোঁচা লৈছে প্ৰত্যক্ষ কৰিছে এই দৃশ্য গঁড়টোৱে কেনেধৰণে চোঁচা লৈছে আৰু যিহেতু বহু যি ধৰণৰ এক দুৰৱস্থা চলি আছে বৰ্তমান কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত তাৰ মাজতে এই অঘটনটো সংঘটিত হৈছে আমি জনাইছোঁ এগৰাকী ফটো সাংবাদিক আহত হৈছে বৰ্তমান চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে কহৰা ৰেঞ্জৰ সমীপৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত এই ঘটনাটো সংঘটিত হৈছে গতিকে এই মুহূৰ্তত আমি কিছু দৃশ্যাংশ দেখুৱাই গৈছোঁ আৰু এয়া বানৰ বাবে যিহেতু এক বিভীষিকাময় পৰিস্থিতিৰ সৃষ্টি হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত তাৰ মাজতে এই অঘটনটো সংঘটিত হৈছে এগৰাকী ফটো সাংবাদিকে যিহেতু খবৰ সংগ্ৰহ কৰিবলৈ দৃশ্য সংগ্ৰহ কৰিবলৈ সেই স্থানত উপস্থিত আছিল তাৰ মাজতে অঘটনটো সংঘটিত হৈছে নিউজ এইটিনত এক্সক্লুচিভ কিছু দৃশ্যাংশ আমি এই মুহূৰ্তত দেখুৱাইছোঁ আমাৰ হাতত আহি পৰিছে আৰু এয়া গঁড়টোৱে চোঁচা লৈ যোৱাৰ দৃশ্য কহৰা ৰেঞ্জৰ সমীপৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত এই অঘটন সংঘটিত হৈছে যিটো দৃশ্য আমাৰ হাতত আহি পৰিছে আমি এই মুহূৰ্তত দেখুৱাই গৈছোঁ সেই দৃশ্যটো কেনেধৰণে চোঁচা লৈছে গঁড়টোৱে আৰু যি বৰ্তমান অৱৰ্ণনীয় পৰিস্থিতি বৰ্তমান চলি আছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ 95% যিহেতু পানীৰ তলত এই সময়ছোৱাত বন্যপ্ৰাণীসমূহৰো এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে তাৰ মাজত আমি দেখুৱাই গৈছিলোঁ যে বন বিভাগৰ তৰফৰ পৰা বহুখিনি ব্যৱস্থা গ্ৰহণ কৰিছে 200টাকৈ বন শিবিৰ ইতিমধ্যে পানীৰ তলত আছে আৰু যাতে নিৰাপদ স্থানলৈ লৈ যাব পাৰি তেনেধৰণৰ ব্যৱস্থাও কৰা হৈছে আনহাতে পথ পাৰ হৈছে যিহেতু বন্যপ্ৰাণীয়ে পথ পাৰ হৈ কাৰ্বি পাহাৰলৈ অৰ্থাৎ নিৰাপদ স্থানলৈ ঢাপলি মেলিছে গতিকে এই সময়ছোৱাত যথেষ্ট এক অৱৰ্ণনীয় এক পৰিস্থিতিৰ সৃষ্টি হৈছে য'ত সকলো ধৰণৰ খবৰ দিবলৈ আমাৰ সাংবাদিকসকল সেই স্থানত উপস্থিত থাকে আমি কালিৰে পৰা যিহেতু জনাই গৈছোঁ তাৰ মাজতে সকলো সংবাদ মাধ্যমৰ সাংবাদিকসকল সেই স্থানত থাকে বা তেওঁলোকে সকলো খবৰ ইতিমধ্যে জনাই আছে তাৰ মাজতে এই অঘটনটো সংঘটিত হৈছে দুৰ্ভাগ্যজনক এক অঘটন সংঘটিত হৈছে আৰু এজন ফটো সাংবাদিকক এনেধৰণে আক্ৰমণ কৰিছে এটা গঁড়টোৱে চোঁচা লৈ যোৱাৰ দৃশ্য আমি দেখুৱাইছোঁ গঁড়টোৱে এনেধৰণে চোঁচা লৈ গৈছে আৰু তাৰ পাছতে আক্ৰমণ কৰিছে ফটো সাংবাদিকগৰাকীক সাংবাদিকগৰাকীক ইতিমধ্যে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে কৰ্মৰত অৱস্থাত সংবাদ সংগ্ৰহ কৰি থকা সময়ত এই ঘটনাটো সংঘটিত হৈছে কাৰণ সংবাদ সংগ্ৰহ এই মুহূৰ্তত কৰিব লাগিব কাৰণ কাজিৰঙাৰ যি বান পৰিস্থিতি তাৰ প্ৰতি মুহূৰ্তৰ খবৰ যিহেতু দেখুৱাই গৈছে গতিকে তাৰ মাজতে এই অঘটনটো সংঘটিত হৈছে বিতুপন বৰা ফোনযোগে সংযুক্ত হৈছোঁ আমি আৰু অধিক জানিম বিতুপন বৰাৰ পৰা বিতুপন বৰা দৃশ্য আমাৰ হাতত আহি পৰিছে আমি দেখুৱাইছোঁ আমি আপোনাৰ পৰা আৰু অধিক জানিব বিচাৰিম বিতুপন হয় পাপৰি নিশ্চিতভাৱে এক অঘটন সংঘটিত হৈছে কাজিৰঙাৰ যি হাতীখলি চাহ বাগিচাৰ সমীপত আচলতে চাহ বাগিচাৰ মাজত বুলি ক'ব লাগিব 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত কহৰা বনাঞ্চলৰ যি ঠাই আছিল হাতীখলি চাহ বাগিচাৰ মাজত এটা গঁড়ে বিচৰণ কৰি আছিল আৰু পুৱাৰ ভাগৰ পৰাই আমাৰ সংবাদকৰ্মীসকলে সেই বাতৰি সম্প্ৰচাৰ কৰি আছিলোঁ কিন্তু দেখিবলৈ পাইছিল যে প্ৰাগ নিউজৰ এজন ফটো সাংবাদিক ভাস্কৰ জ্যোতি ৰাজখোৱাই তাত যেতিয়া বাতৰি সংগ্ৰহ কৰি থকা অৱস্থাত বিপৰীত দিশৰ পৰা বন বিভাগৰ এজন লোকে সেই গঁড়টোক খেতি খেদা চিঞৰ বাখৰ কৰাত গঁড়টোৱে ভাস্কৰ জ্যোতি ৰাজখোৱাৰ ফালে চোঁচা লৈ আহে আৰু আহি প্ৰথমে ভাস্কৰ জ্যোতি ৰাজখোৱাক আক্ৰমণ কৰে আৰু ভাস্কৰ জ্যোতি ৰাজখোৱাক আচলতে প্ৰায় 5 মিনিট ধৰি সেই গঁড়টোৱে আক্ৰমণ কৰে যাৰ বাবে ভাস্কৰ জ্যোতি ৰাজখোৱা গুৰুতৰভাৱে আহত হৈছে ইতিমধ্যে তেওঁক চিকিৎসালয়লৈ যোৰহাট চিকিৎসালয়লৈ প্ৰেৰণ কৰিছে কিন্তু এটা কথা ক'ব লাগিব যে সেই স্থানত যেতিয়া গঁড়টো বিচৰণ কৰি আছিল তাত বহুতো জনসাধাৰণ আছিল কিন্তু বন বিভাগৰ মাত্ৰ এজন লোক আছিল যাৰ বাবে বন বিভাগৰ লোকজনে গঁড়টো খেতি ঘূৰাই পঠিয়াবলৈ সক্ষম নহ'লে আৰু এটা কথা ক'ব লাগিব পাপৰি যে বন বিভাগৰ লোকে যেতিয়া তাত তেওঁলোকে ব্লেংক ফায়াৰ কৰিছে 12টাই গুলি ফুটাবলৈ চেষ্টা কৰিছিল কিন্তু 2টাই মাত্ৰ গুলি ফুটিলে তাকো কোনো শব্দ নোহোৱাকৈ 2টাই গুলি ফুটিলে বাকী 10 ৰাউণ্ড যি গুলি সেইটো ব্লেংক হ'ল তেওঁলোকে নুফুটিলে যাৰ বাবে ফটো সাংবাদিকগৰাকীয়ে আহত হ'ব লগা হ'ল কিয়নো কাজিৰঙাত যি বান পৰিস্থিতি বৰ্তমান ভয়াৱহ ৰূপ লৈছে বিভিন্ন ঠাইত বিভিন্ন বন্য প্ৰাণীয়ে বৰ্তমান আশ্ৰয় লৈ আছেহি আৰু সেইসমূহ আমি বাতৰি সংগ্ৰহ কৰিছোঁ নিৰাপদ স্থানৰ পৰা আমি বাতৰি সংগ্ৰহ কৰি আছিলোঁ আমি সেইখিনি সময়ত আমি সেই স্থানত আছিলোঁ কিন্তু যেতিয়া চোঁচালৈ আহে আমি কোনোমতে নিজৰ প্ৰাণ বচাই সেইখিনিৰ পৰা আঁতৰি আহোঁ কিন্তু ভাস্কৰ জ্যোতি ৰাজখোৱা যিহেতু আমাতকৈ কিছু আঁতৰত আছিল যাৰ বাবে তেওঁক আমিও তেওঁক বচাবলৈ সক্ষম নহ'লোঁ আৰু তেওঁ পলাই আহি আমাৰ কাষ পাবলৈ তেওঁ সক্ষম নহ'লে পিছফালৰ পৰা আহি গঁড়টোৱে যেতিয়া তেওঁক আক্ৰমণ কৰে তাৰপৰি
বিধবা অবস্থা কেনেকুৱা এটা তেওঁৰ অবস্থা কেনেকুৱা হয় বাপৰি তেওঁ ভৰিত আৰু পিঠিত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে তেওঁ ভৰিটো সম্পূৰ্ণৰূপে খালি পেলোৱা আমি দেখিবলৈ পাইছোঁ যেতিয়া তেওঁক আমি ধৰি আনি তেওঁৰ গাড়ীত তেওঁলোকৰ নিজৰ সেনাৰ গাড়ীত যেতিয়া উঠাওঁ তেওঁ আমি দেখিছোঁ যে সম্পূৰ্ণৰূপে ভৰিটো তেওঁ ফালি পেলাইছে আৰু তেওঁ বৰ্তমান অৱস্থা অতি গুৰুতৰ তেওঁ বৰ্তমান হাতীখলি যি চিকিৎসালয় আছিল বাগিচা চিকিৎসালয় তেওঁ প্ৰাথমিক চিকিৎসা তাত প্ৰদান কৰি বোকাখাটলৈ নিয়া হয় বোকাখাটৰ পৰা বোকাখাটত নাৰাখি বৰ্তমান যোৰহাট মেডিকেল কলেজলৈ তেওঁ প্ৰেৰণ কৰিছে বুলি আমি জানিব পাৰিছোঁ বাপৰি বিতুপন যিহেতু সেই সমগ্র ঘটনা সংঘটিত হৈ থকা সময় তাত আৰু কিমান মানুহ আছিল বিতুপন স্থানীয় ৰাইজৰ উপৰিও হয় বাপৰি তাত প্ৰায় শতাধিক লোক আছিল আৰু আমাৰ প্ৰায় দহজন সংবাদকৰ্মী তাত আছিল আমি যেতিয়া সেই গৌতে চোচালৈ আমিও সেই স্থানৰ পৰা পলায়ন কৰোঁ আচলতে পলায়ন কৰি এটা গৃহৰ ভিতৰত আমি যেনে তেনেকৈ সোমাওঁগৈ কিন্তু আমি যেতিয়া ভাস্কৰ জ্যোতি ৰাজখোৱা যেতিয়া পলায়ন কৰে তেওঁ কিন্তু সেইখিনি আহি পাবলৈ সক্ষম নহ'লে তেওঁ পিছফালে গড়টো আছিল আৰু গড়টো আহি তেওঁক আক্ৰমণ কৰে কিন্তু এটা কথা তাত স্থানীয় লোকে অভিযোগ কৰিছে বন বিভাগৰ হেমাহিৰ কাৰণে এই ঘটনাটো সংঘটিত হ'ল আৰু বন বিভাগৰ যিসমূহ বন্ধুক মানে এটা কথা ক'বলৈ মামৰে ধৰা বন্ধুক আচলতে সেইবিলাক গুলি নুফুটাৰ কাৰণে আজি এজন সংবাদকৰ্মী তাত আঘাতপ্ৰাপ্ত হ'ব লগা হৈছে আৰু বিভিন্ন সময়ত বন বিভাগৰ তাত বন বিভাগৰ লোক আছিল হয় পাপৰি তাত এজন মাত্ৰ বনকৰ্মী আছিল থ্ৰেইনত থিয়ে এটা ৰাইফল লৈ যিটো গুলি নুফুটিলে যাৰ বাবে গড়টোৱে আক্ৰমণ কৰিলে আৰু বিপৰীত দিশত যেতিয়া তেওঁ আছিল যেতিয়া তেওঁ দেখিছে যে আগফালে বহু লোক আছে সংবাদকৰ্মীসকল আছে কিন্তু তেওঁ পিছফালৰ পৰা যেতিয়া ভয় হাল্লা কৰে গড়টোক তেতিয়া গড়টোৱে চোচালৈ আহে আমাৰ ফালে আমি তাৰ পৰা কোনোমতে পলাই যাবলৈ বাধ্য হওঁ কিন্তু বন বিভাগৰ গুলি নুফুটাৰ কাৰণেই আজি সেই ঘটনাটো সংঘটিত হৈছে পাপৰি বৰ্তমান যিগৰাকী ভাস্কৰ তেখেতক ক'ত ৰখা হৈছে ক'লৈ লৈ যোৱা হৈছে জে এম চি এইচলৈ লৈ যোৱা হৈছে বিতুপন হয় বাপৰি তেওঁ প্ৰথম হাতীখলি যি বাগিচা চিকিৎসালয় আছিল তাত প্ৰাথমিক চিকিৎসা প্ৰদান কৰিলে তাৰপিছত বোকাখাট অসামৰিক চিকিৎসালয়লৈ নিয়া হ'ল কিন্তু তাতো প্ৰাথমিক চিকিৎসা প্ৰদান কৰি তাত তেওঁলোকে ৰাখিব নোৱাৰোঁ বুলি ক'লে বৰ্তমান তেওঁক যোৰহাটত জে এম চি এইচলৈ লৈ গৈছে বুলি আমি গম পাইছোঁ নিশ্চয় বিতুপন হয় আপোনাক ধন্যবাদ জনাইছোঁ বিতুপন আমি আৰু অধিক খবৰ পৰৱৰ্তী সময়ত আপোনাৰ পৰা লাভ কৰিম ধন্যবাদ বিতুপন কিছু প্ৰতিক্ৰিয়া আমাৰ হাতত আহি পৰিছে আমি আগবঢ়াম আছিলে দুজন আছিলে হেৰি ফায়াৰিং কৰিছে 12টা গুলি মাৰিছোঁ বুলি কৈছে কেইটা ফুটিলে দুইটাই ফুটিছে বাকী নাই ফুটা নুফুটিলে নাই এই তাৰপিছত গৰুটোৱে কি কৰিলে কেমেৰামেনজনক মাৰি দিছে বুলি শুনিছোঁ গুলিটো আৰু ফুটা হ'লে বেলেগ ফালে হেৰি গড়টো পলালে হয় দুইটা গুলি ফুটিছে মানে কাজিৰঙাত পুনৰ এটা পৰিয়ালৰ বাসগৃহত সোমাল ঢেকীয়াপতীয়া বাঘ দেওপানীৰ প্ৰবীণ নামৰ লোকজনৰ ঘৰত সোমাল বনৰজা সোমবাৰেও বানৰ প্ৰকোপত বনৰজাই আশ্ৰয় লৈছিল গৃহস্থৰ ঘৰত সোমবাৰে অগৰাতলি বনাঞ্চলৰ সমীপৰ কান্ধুলিমাৰ গিৰি প্ৰসাদ শৰ্মাৰ ছাগলী গঁৰালত আশ্ৰয় লৈছিল ঢেকীয়াপতীয়া বাঘটোৱে আৰু আজি পুনৰ এবাৰ কাজিৰঙাত পুনৰ এটা পৰিয়ালৰ বাসগৃহত সোমাইছে ঢেকীয়াপতীয়া বাঘ দেওপানীৰ প্ৰবীণ নামৰ লোকজনৰ ঘৰত সোমাল বনৰজা সোমবাৰেও বানৰ প্ৰকোপত বনৰজাই আশ্ৰয় লৈছিল গৃহস্থৰ ঘৰত আৰু এতিয়া বানৰ প্ৰকোপত দেখিবলৈ পোৱা গৈছে যে বন্যপ্ৰাণীসমূহে আশ্ৰয় বিচাৰি বিভিন্ন স্থানলৈ আহিছে নিৰাপদ স্থানলৈ আহিছে আৰু কালি অৰ্থাৎ সোমবাৰেও অগৰাতলিৰ বনাঞ্চলৰ সমীপৰ কান্ধুলিমাৰীত গিৰিপ্ৰসাদ শৰ্মাৰ ছাগলী গঁৰালত আশ্ৰয় লৈছিল এটা বাঘে ঢেকীয়াপতীয়া বাঘে আৰু আজিও দেখিবলৈ পোৱা গৈছে যে দেওপানীত এটা ঢেকীয়াপতীয়া বাঘে এজন লোকৰ বাসগৃহত আশ্ৰয় লৈছে এয়া নিৰাপদ স্থান বিচাৰি এনেধৰণে ঢেকীয়াপতীয়া বাঘটো ওলাই আহি এই লোকজনৰ বাৰীত আছেহি বাৰীত আশ্ৰয় লৈছে এফালে যদি যিসকল লোকসকলৰ মাজতো এক আতংক বা যিহেতু তেওঁলোকে আশংকা প্ৰকাশ কৰিছে আক্ৰমণৰ কথা আশংকা প্ৰকাশ কৰিব পাৰে বা এক আতংকিত পৰিৱেশৰ সৃষ্টি হৈছে কিন্তু তাৰ মাজতে বন্য প্ৰাণীও দিক বিদিক হেৰুৱাই এনেধৰণে নিৰাপদ স্থানলৈ অহা দেখিবলৈ পোৱা গৈছে কাৰণ এতিয়া বানে সংহাৰী ৰূপ ধাৰণ কৰিছে চাৰিওফালে কেৱল পানী আৰু পানী গতিকে নিৰাপদ স্থান বিচাৰি ওখ ঠাই বিচাৰি এনেধৰণে বন্য জন্তু ওলাই আহিছে বাঘ ওলাই আহিছে বাঘ কালিৰ দিনটোতো আমি কৈছোঁ যে এঘৰ লোকৰ ছাগলী গঁৰালত অগৰাতলি বনাঞ্চলৰ পৰা সমীপৰ কান্ধুলিমাৰী গিৰিপ্ৰসাদ শৰ্মাৰ ছাগলী গঁৰালত আশ্ৰয় লৈছিল ঢেকীয়াপতীয়া বাঘে আৰু আজিৰ দিনটোতো দেখিবলৈ পোৱা গৈছিলে যে আন এটা ঢেকীয়াপতীয়া বাঘ এনেধৰণে ওলাই আহি আশ্ৰয় লৈছে আন এঘৰ লোকৰ ঘৰত দেওপানীৰ প্ৰবীণ নামৰ লোকজনৰ ঘৰত সোমালে বাঘটো প্ৰবীণ নামৰ লোকজনৰ ঘৰত এনেধৰণে বাঘটো আশ্ৰয় লৈছে এক্সক্লুচিভ দৃশ্য আমি দেখুৱাই গৈছোঁ আৰু এই মুহূৰ্তত আচলতে উপায়বিহীন হৈ পৰিছে সকলো ৰাইজো উপায়বিহীন হৈ পৰিছে কাৰণ আতংকিত হৈছে বাঘ এটা আহি আছেহি কিন্তু বাঘটোৱে নিৰাপদ স্থান বিচাৰিহে সেই স্থানত আহিছে বা ওখ স্থান বিচাৰি আহিছে কাৰণ চাৰিওফালে পানীত থাকিবলৈ ঠাই নোহোৱা হৈছে অৰ্থাৎ এতিয়া এনেধৰণৰ এটা পৰিস্থিতিৰ সৃষ্টি হৈছে এতিয়া সকলোৱে কি বন্যপ্ৰাণী হওক বা কি সাধাৰণ ৰাইজ হওক সকলোৱে কিন্তু এতিয়া দিক বিদিক হেৰুৱাই পেলাইছে এক সমস্যাৰ সৃষ্টি হৈছে চাৰিওফালে বানৰ সংহাৰী ৰূপ
লকডাউনের আজি হল দ্বিতীয় দিন। পূর্বর তুলনাত চলিত লকডাউনত গুৱাহাটীত কিছু শিথিলতা দিয়া হয়েছে। লকডাউনত মহানগরীত মাছ মাংসর হোম ডেলিভারির ব্যবস্থা করা হয়েছে। ব্যবসায়ী ঘরে ঘরে গিয়ে বিক্রি করব পাৰিব মাছ মাংস। সোমবার শুক্রবারে পুৱা 10 বজাৰ পৰা বিয়লি 4 বজাৰ ভিতর মাছ মাংসর হোম ডেলিভারির অনুমতি প্রদান করা হয়েছে। আনহাতে মহানগরী ঠায়ে ঠায়ে একাংশই কিন্তু ভঙ্গ করেছে কোভিড-19 প্রটোকল। সামাজিক দূরত্ব নামানি অনাহকত বাহিরে ওলাই আহিছে বহু লোক। মাস্ক পরিধানের ক্ষেত্রতো একে উলঙ্ঘন দেখবলে পাওয়া গেছে। আমি কেবাটাও দৃশ্য আমি দেখাই যাব। আমি লগতে জানাই গৈছো যে যেহেতু লকডাউনের যে প্রথম সপ্তাহ আছে পূর্বর 14 দিনের প্রথম সপ্তাহট কঠোর হয়ে পড়েছিল প্রশাসন, বিশেষভাবে বহুখিনি নিষেধাজ্ঞা জারি করা হয়েছিল, নির্দেশনা জারি করা হয়েছিল। সেই সময়সাত এটা সপ্তাহ সম্পূর্ণরূপে বন্ধ আছিল, কেবল মাত্র ফার্মাসিহে খোলা আছিল। পরবর্তী সপ্তাহত যেহেতু কিছু শিথিলতা দেখবলে পাওয়া গেছিল, সোমবার আর বুধবারে পাচলি আর ফল মূলের ব্যবসায় খুলি দিয়া হয়েছিল বা রাইজে ক্রয় করব পাৰিছিলে। গতিকে তার বাবেও সুন্দর এক ব্যবস্থা করে দিয়া হয়েছিল প্রশাসনের তরফের পৰা। পরবর্তী সময় দেখবলে পাওয়া গেছিল যে তার মাজতো একাংশ অসাধু ব্যবসায়ীয়ে মূল্য বৃদ্ধি করেছিল, কৃত্রিম নাটনি করেছিল। গতিকে সেই সময় নাকি লগাবর বাবেও ইতিমধ্যে প্রশাসনে বা সরকারে বিভিন্ন ধরনের পন্থা অবলম্বন করেছে। গতিকে এই লকডাউনের সময়সাত সরকারে রাজ্য সরকারে যথেষ্টখিনি শিথিলতা দিয়ার সমান্তরালভাবে অসাধু ব্যবসায়ীসকলক নাকি লগাবলেও চেষ্টা অব্যাহত রাখিছে। তার মাজের যে শিথিলতার কথা আমি ইতিমধ্যে জানাইছো, সেই শিথিলতা হয়েছে যে যিনি অত্যাবশ্যকীয় সামগ্রী, অত্যাবশ্যকীয় সামগ্রীর ক্ষেত্রে গেলামালের দোকানসমূহ খুলি দিয়া হয়েছে। এটা সময় বান্ধি দিয়া হয়েছে। এই সময়সাত গেলামালের দোকান খুলিব পাৰিব, আজিৰে পৰা বেকারি খুলি দিয়া আছে আর হোম ডেলিভারির মাছ মাংসর ব্যবস্থাও ইতিমধ্যে করে দিয়া হয়েছে। ভাস্কর আছে আমার সঙ্গে, ভাস্করে আমাকে অধিক জানাব। ভাস্কর, যেহেতু পাপড়ি লকডাউন যে 7 দিনের এক লকডাউন ঘোষণা করেছে পুনের, আর তার আজ প্রথমটো দিন, আর ইতিমধ্যে কোয়া হয়েছে, আপনি দর্শকক জানাইছে যে বহু ক্ষেত্রে কিন্তু জনসাধারণক এই যে লকডাউন সেই লকডাউনের ক্ষেত্রে শিথিলতা প্রদান করেছে। বিশেষ করে অত্যাবশ্যকীয় সামগ্রীর পর আরম্ভ করে যেহেতু আজি মাছ মাংস ঘর অর্থাৎ হোম ডেলিভারির ব্যবস্থাও সরকারের ফল অনুমতি দিয়া হয়েছে, তেনে ক্ষেত্রে দেখবলে পাওয়া গেছে জনসাধারণে কেবল সেই সরকারি যে ধরনের নির্দেশনা সেই নির্দেশনা আসলে পালন করা অত্যাবশ্যকীয় বা প্রয়োজনীয়। কারণ মই আকৌ কৈছো, করোনার সংক্রমিত হারের যে সংখ্যা সেয়া এতিয়াও আসলে গুৱাহাটী মহানগরীত বৃদ্ধি পাই আছে। কারণ যোৱাকালি দিনটোত 500 জন লোক অকল গুৱাহাটীতে আসলে কোভিড পজিটিভ দেখা গৈছিল। স্বাভাবিকতে যেহেতু যি মহানগরীর যে নাগরিক সমাজ, সেই নাগরিক সমাজের প্রস্তাবের ভিত্তিত এই যে লকডাউনের সিদ্ধান্ত গ্রহণ করা হয়েছে। যদিও বা নাগরিক সমাজে সরকার প্রশাসনক প্রস্তাব দিছিল যে অনাগত আর 2 সপ্তাহ লকডাউন বিচারিছে, কিন্তু যেতিয়া সরকার বা যে স্বাস্থ্য বিভাগ আসলে সকল চালে যাই চালে অনুভব করলে যে 1 সপ্তাহের ভিতর আসলে কিছু পরিমাণে হলেও সক্ষম হব, 1 সপ্তাহ লকডাউন হওয়ার পিছত হয়তো করোনার ক্ষেত্রে কিছু পরিমাণে হলেও সকাহ দিবলে সক্ষম হব, সেটা অনুভব করেছে। আর সেই অনুভবের প্রতি লক্ষ্য রাখিয়ে 1 সপ্তাহের লকডাউন আসলে ঘোষণা করেছিল। যদিও বা 2 সপ্তাহ প্রস্তাব দিয়েছিল, 1 সপ্তাহের লকডাউন ঘোষণা করেছিল। আর সেই 1 সপ্তাহের লকডাউনত যদিও ঘোষণা করেছিল, জনসাধারণের অসুবিধা যার সুবিধার উপর বেশি গুরুত্ব দিয়েছিল। কারণ বিভিন্ন পর্যালোচনা বৈঠক হয়েছিল, যত মুখ্যমন্ত্রী আরম্ভ করে সকল রাজ্য সরকার মন্ত্রী বিষয়াবী আসে, তাতে আলোচনা করেছে, তাতে চাব বিচার যে লকডাউনের সময় এই জনসাধারণ সাধারণ লোকসকলে কি ধরনের সমস্যার সম্মুখীন হয়েছে সেই বিষয়ের উপর বেশি গুরুত্ব দিয়েছিল। লগতে অত্যাধিক যে সামগ্রীর মূল্য বৃদ্ধি বা যুক্ত অসাধু ব্যবসায় যে মূল্য বৃদ্ধি লৈ আহিছে যে লকডাউনের সুবিধা লৈ, গতি সেই দিকটির উপর অধিক গুরুত্ব দিয়া দেখবলে পাওয়া গেছিল। আর তার প্রতি লক্ষ্য রাখি আসলে মুখ্যমন্ত্রী নির্দেশনা দিছিল যে গুৱাহাটীত এই সপ্তাহের লকডাউনত যাতে যিসমূহ ফল মূলের বাহন হোক বা কেঁচা সামগ্রী যে বাহন, সেই বাহন কোনো ধরনের বাধা আরোপ করব নয়, সেইসব বিনাদিগিয়া আসলে চলাইব পাৰিব। একেদরে বেকারী দোকান খোলার নির্দেশনা দিছে, গেলামর দোকান খোলার নির্দেশনা দিছে, মাছ মাংস ঘরে ঘরে বিক্রি করার সুবিধা প্রদান করেছে। আর অসাধু ব্যবসায়ী যাতে অধিক দামত আপনার মুখ সামগ্রী বিক্রি করব নয়, তার আসলে একটা টিম গঠন করে দিয়েছে, ফ্লাইং স্কোয়াড টিম গঠন করে দিয়েছে। বজার ভেদে যাব চাব, তালে যখন ব্যবসায়ী আসলে অত্যাধিক দামত সামগ্রী বিক্রি করব, সরকারি নির্ধারণকে অধিক দামত যাতে বিক্রি করবে, সেই সকল ব্যবসায়ীর বিরুদ্ধে ব্যবস্থা গ্রহণ করব। একেবারে দেখা যায় আকৌ মই কৈছো পূর্ব শ্রী পুনপটীয়া সম্প্রচার তাতো মই ভাস্কর ধন্যবাদ জানাইছো। পূর্বর তুলনাত যথেষ্ট শিথিল করে দিয়া হয়েছে এই সপ্তাহ, মাথো ঘরতে বহি আপনাদের সামগ্রী ক্রয় করব পাৰিব। যদি ওলাই আহে ওচরের যখন একাশরিয়া গেলামালের দোকান, সেই দোকানখন আপনি ওলাই আহক, জনসমাগম বৃদ্ধি করার ক্ষেত্রে আপনি আঁতরি থাকক আর সামাজিক যে ব্যবধান সেয়া মানি চলক, গতি ঘরতে থাকি সুরক্ষিত হয়ে থাকক। ইফালে উদ্বেগজনকভাবে রাজ্য বৃদ্ধি পাবলে ধরেছে কোভিড রোগীর মৃত্যুর সংখ্যা। শেহতীয়াকৈ কম বয়সীয় কোভিড রোগীর মৃত্যুয়ে চিন্তিত করে তুলিছে রাজ্যবাসী। শেহতীয়াকৈ করোনাত আক্রান্ত হয়ে মৃত্যু হয়েছে কেবাগৰাকীও কম বয়সীয় রোগী। গোলাঘাটের 31 বছরীয় উত্তম দাসের পিছত করোনাত আক্রান্ত হয়ে মৃত্যু হয়েছে কামরূপ মহানগরের 30 বছরীয় কার্তিক কলিতার।
ইপিনে সোমবারে করোনাত আক্রান্ত হয়ে মৃত্যু হয়েছে কামরূপ মহানগরের কেশব কুমার বড়ুয়া আর জি এম সি এইচর চকু বিভাগের সহকারী অধ্যাপক ডাক্তার জাহান ইকবাল আহমেদর। আনহাতে মঙ্গলদৈত করোনাত আক্রান্ত হয়ে প্রাণ গল এগারী অবসরপ্রাপ্ত ভারপ্রাপ্ত অধ্যক্ষ মঙ্গলদৈর শরৎচন্দ্র সহরিয়ার মৃত্যুর পিছত সোয়াব টেস্টত আছে কোভিড পজিটিভ। আমার সহ সংযুক্ত হয়ে আছে আমার সাংবাদিক বলেন ভট্টাচার্য। বলেন, আমি আপনার ওসর আছো, অধিক জানব বিচার। হয়, শেহতীয়াকৈ দেখিব পোৱা গৈছে যে ৰাজ্যখনত আক্ৰান্ত সংখ্যা আৰু মৃত্যুৰ সংখ্যা যথেষ্ট বৃদ্ধি পাইছে আৰু বিশেষকৈ মৃত্যুৰ সংখ্যা বৃদ্ধি পোৱাটোৱে স্বাভাৱিকতে ৰাজ্যখনৰ কাৰণে এটা ডাঙৰ আৰু ভয়ংকৰ খবৰ। আৰু ইয়াৰ পূৰ্বে যোৱাকালি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উল্লেখ কৰিছে যে মহানগৰবাসী তথা ৰাজ্যবাসী অধিক সাৱধানতা আৰু ইয়াৰ বিৰুদ্ধে ল'ব লগা সজাগতাসমূহ পূৰ্বৰে পৰা যিসমূহ কৈ অহা হৈছে সেয়া যাতে সফলভাৱে তেখেতসকলে ৰূপায়ণ কৰে বা তেখেতসকলে মানি চলে তাৰ কথা কৈ অহা হৈছে। কাৰণ এই মুহূৰ্তত দেখিব পোৱা গৈছে যে মৃত্যুৰ সংখ্যা আমি প্ৰতিদিনে বৃদ্ধি পাইছে আৰু যিসমূহ মৃত্যু হৈছে সেইসমূহ অনাকাংক্ষিতভাৱে হোৱা মৃত্যু তথা যিসমূহৰ ক্ষেত্ৰত আচলতে ইমান সজাগতা আৰু সাৱধানতা লোৱাৰ পিছতো তেখেতসকলক জীৱন ৰক্ষা কৰিব নোৱাৰিলে তেনে অৱস্থাত ক'ব পাৰি যে জনসাধাৰণ আৰু অধিক সজাগ সচেতন হোৱাৰ প্ৰয়োজন আহি পৰিছে। যদি আপুনি চায় তেতিয়াহ'লে প্ৰথম শাৰীত যোদ্ধা হিচাপে আচলতে থিয় হোৱা যিসকল আৰক্ষী প্ৰশাসন আৰক্ষীৰ লোক হেৰুৱালোঁ। তাৰপিছত আমি দেখিবলৈ পালোঁ চিকিৎসকৰ ফালৰ পৰা চিকিৎসকৰ মৃত্যু হ'ল। আৰু এনে অৱস্থাত ক'ব পাৰি যে যিসকলে আচলতে অধিক সাৱধানতা আৰু সজাগতাও গ্ৰহণ কৰিছিলে তেনেলোকৰো মৃত্যু হোৱা দেখিব পোৱা গৈছে। তেনে অৱস্থাত ক'ব পাৰি যে জনসাধাৰণে ইয়াৰ বিৰুদ্ধে যদি সজাগতা আৰু সাৱধানতা নলয় তেতিয়াহ'লে পৰিস্থিতি আৰু অধিক বেয়ালৈ গতি কৰিব। আৰু বিশেষকৈ আমি পূৰ্বৰ পৰা দেখি আহিছিলোঁ প্ৰথমখন ছবি, যিখন ছবিত দেখিব পোৱা গৈছে বাহিৰৰ যিসমূহ ৰাজ্য দিল্লীত তামিলনাডুৰ যি যদি ৰাজস্থানৰ কথা চাবলৈ যায় বা মহাৰাষ্ট্ৰৰ কথা চাবলৈ যায় তাতকৈ অসমৰ মৃত্যুৰ হাৰ যথেষ্ট কম আছিলে। কিন্তু আজিৰ তাৰিখত দেখিব পোৱা গৈছে যে মৃত্যু বৃদ্ধি পাইছে, সংখ্যাৰ হাৰত বৃদ্ধি পাইছে, যদিও বা আক্ৰান্তৰ সংখ্যাৰ লগত য'ত মৃত্যুৰ পৰিসংখ্যা সেই হিচাপত যদিও বা বহিৰাজ্যতকৈ কম আছে কিন্তু দেখিব পোৱা গৈছে শেহতীয়া প্ৰায় এসপ্তাহত আমি যদি পৰিসংখ্যা চাবলৈ যাওঁ তেতিয়াহ'লে মৃত্যুৰ সংখ্যা যথেষ্ট বৃদ্ধি পাইছে। আৰু এই বৃদ্ধি পোৱা সংখ্যাই আচলতে স্বাভাৱিকতে ৰাজ্যখনক বিশেষকৈ উদ্বিগ্ন কৰি তুলিছে আৰু ৰাজ্য স্বাস্থ্য বিভাগৰ সন্মুখত প্ৰত্যাহ্বানৰূপে থিয় দিছে। যদিও বা আজিৰ তাৰিখত ক'ব পাৰি যে গুৱাহাটী মহানগৰীত প্ৰায় 2000খন বেড আছে য'ত আচলতে ক'ভিড আক্ৰান্ত চিকিৎসাৰ কাৰণে আন্তঃগাঁথনিৰ পৰ্যাপ্ত পৰিমাণৰ আছে। কিন্তু তাৰপিছতো কিন্তু বহু এনেকুৱা কিছুমান কাৰক আহি থিয় দিছে যিসমূহ কাৰকে পুনৰবাৰ এক ভাবুকিৰ সৃষ্টি কৰিছে। আৰু এই ক্ষেত্ৰত মহানগৰবাসীয়ে প্ৰকৃততে কি ধৰণৰ সজাগ সচেতনতা গ্ৰহণ কৰিছে সেই ক্ষেত্ৰত আমি দেখুৱাবলৈ এখন ছবি দেখুৱাবলৈ চেষ্টা কৰিম। কাৰণ এই মুহূৰ্তত আমি 6 মে'ত উপস্থিত আছোঁ আৰু ইতিমধ্যে 14 দিনৰ সম্পূৰ্ণ গুৱাহাটী মহানগৰ লকডাউন দিয়াৰ পিছত পৰৱৰ্তী আৰু এসপ্তাহ লকডাউন দিছে আৰু যোৱাকালিৰ পৰা এয়া কাৰ্যকৰী হৈছে। আজি দ্বিতীয়টো দিন আৰু এই দ্বিতীয়টো দিনত আমি এই ধৰণৰ এটা পৰিৱেশ দেখিবলৈ পাইছোঁ। যদিও বা বহুখিনি শিথিল কৰি দিয়া হৈছে, জনসাধাৰণে হয়তো ক'ৰবাত নহয় ক'ৰবাত বুজিছে বা যি ধৰণৰ কথা এটা কৈ অহা হৈছিলে প্ৰথম অৱস্থাৰ পৰা আমি দেখিবলৈ পালোঁ যে আচলতে গুৱাহাটী মহানগৰবাসীয়ে সাৱধানতা গ্ৰহণ কৰা নাই। কিন্তু আমি স্থানৰ স্থানৰ যিসমূহ দৃশ্য তাৰ ওপৰতে দেখিছোঁ যে এই সময়ত চোৱা যিখন দৃশ্য 6 মে'ত এই 6 মে'ৰ দৃশ্যখনে কিন্তু এটা কথা প্ৰমাণ কৰিছে যে মহানগৰবাসী কিন্তু সম্ভৱতঃ নিজৰ কাৰণ নোহোৱাকৈ এনেকৈ ৰাজপথত বা তেখেতসকলে বাহিৰলৈ ওলাই অহা নাই। সম্ভৱতঃ তেনে এখন দৃশ্য অনুমান হৈছে। এই ক্ষেত্ৰত আৰক্ষী প্ৰশাসনে কেনেকুৱা ধৰণৰ আচলতে সঁহাৰি লাভ কৰিছে বা জনতাই আচলতে কি ধৰণৰ সঁহাৰি তেখেতসকলে বাহিৰলৈ ওলাই অহাৰ ক্ষেত্ৰত ৰাতিপুৱাৰে হ'ব পৰা আপুনি ইয়াত আছে, কেনেকুৱা ধৰণৰ মানুহৰ মতামত কি পাইছে আৰু আপোনালোকে বাধ্যবাধকতাকে গৃহলৈ উভতাই পঠাব লগা হৈছে নেকি তেনেকুৱা লোকক? তেনেকুৱা হোৱা নাই, মানুহখিনি কেতিয়াবা কিছুমানে বজাৰ সামগ্ৰী কৰিব আহিছে। আমিও অলপ মানুহবিলাক পৰিৱেশবিলাক চাই লৈছোঁ আৰু যিবিলাক অফিচিয়েল মানুহবিলাক এইবিলাকক প্ৰমাণ পত্ৰ দেখুৱাইছে আমি যাবলৈ দিছোঁ, এইখিনিয়ে আৰু। নিশ্চয়কৈ যদি আমি চাওঁ যে প্ৰথম অৱস্থাৰ পৰাই আপোনালোকে যি ধৰণৰ এটা দায়িত্ব কঠোৰভাৱে পালন কৰি আছে, নিজৰ ঘৰ বাৰী এৰিছে, ঘৰলৈকে যাব পৰা নাই, ৰাজ্যৰ বিভিন্ন স্থানত বান হৈছে, হয়তো আপুনি 6 মে'ৰ সেইটোৰ তলৰ পৰা আমাক আপুনি দেখুৱালে যে লকডাউন চলি আছে, গতিকে এই সময়ছোৱাত কেনেকুৱা এটা পৰিৱেশে বিৰাজ কৰিছে বৰ্তমান গুৱাহাটী মহানগৰীত সেয়া আপুনি আমাক দেখুৱাইছে। আৰক্ষী প্ৰশাসন যথেষ্ট কঠোৰ হৈছে সেই খবৰো আপুনি আমাক ইতিমধ্যে দিছে। এবাৰ আমি ধুবুৰী খবৰলৈ যাম। ধুবুৰীত বিপদসীমাৰ ওপৰে বৈ আছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ। বিপদসীমাৰ প্ৰায় 1.5 মিটাৰ ওপৰে বৈছে ব্ৰহ্মপুত্ৰৰ পানী। ব্ৰহ্মপুত্ৰৰ জলস্তৰ হুৰা হুৰে বৃদ্ধি পোৱা তেতিয়া প্লাৱিত হৈছে ন ন অঞ্চল। ঘৰ দুৱাৰ এৰি শিবিৰত আশ্ৰয় লৈছে বৰ্ণাঢ্য। ইপিনে চহৰখনৰ মাজৰ ডি কে ৰোডৰ ওপৰে ঠায়ে ঠায়ে বাগৰিছে পানী। আমি দেখুৱাইছোঁ যে যিহেতু পথৰ ওপৰেদি এতিয়া পানী বাগৰিছে,
ধুবুরী ধুবুরীত একে ধরনের এক পরিবেশে বিরাজ করেছে যে কথা আমি ইতিমধ্যে বরভাগর পর জানাই আছো যে বানে এটা সংহারী রূপ ধারণ করেছে বিভিন্ন প্রান্ত ধুবুরীর দৃশ্য জ্যোতিমা চক্রবর্তী আছে আমার সঙ্গে অধিক জানাব আমাক জ্যোতিমা চক্রবর্তী হয় পাপরি নিশ্চয়কৈ ৰাতিপুৱাৰ পৰা কালিৰ পৰা আজি ৰাতিপুৱালৈকে প্ৰায় 35 চেণ্টিমিটাৰ পানী ইয়াতে এটা নিশাৰ ভিতৰত বাঢ়ি যোৱাৰ লগে লগে কিন্তু বৰ্তমানে ডিকে ৰোডৰ ঠায়ে ঠায়ে পানী পাৰ হ'বলৈ আৰম্ভ কৰিছে বৰ্তমানে যিটো ব্ৰহ্মপুত্ৰৰ সীমা বিপদসীমাৰ পৰা 1.5 মিটাৰ ওপৰত ওপৰেদি প্ৰবাহিত হৈছে আৰু বৰ্তমানে 30.3 চেণ্টিমিটাৰ পানী আছে যিটো আচলতে যিটো যোৱা বছৰে বা 1988 চনত যিটো সীমা পাইছিল 30.34 চেণ্টিমিটাৰ তালৈ পাবলৈ মাত্ৰ 30 চেণ্টিমিটাৰ মাজত বাকী আছে তেনেক্ষেত্ৰত কিন্তু বৰ্তমানে দেখা গৈছে ধুবুৰী বিভিন্ন দ ঠাই আচলতে বিভিন্ন ৱাৰ্ডৰ ধুবুৰী চহৰৰ 16টা ৱাৰ্ডৰ ভিতৰত প্ৰায় 7-8টা ৱাৰ্ডৰ ভিতৰত বৰ্তমানে পানী সোমাই যাবলৈ আৰম্ভ কৰিছে বিভিন্ন বজাৰ অঞ্চলত পানী সোমাই গৈছে বজাৰত বৰ্তমানে প্ৰায় বন্ধ হোৱাৰ উপক্ৰম হৈছে আৰু এটা কথা ডিকে ৰোডৰ বিভিন্ন স্থায়েদি ইতিমধ্যে পানী লাহে লাহে পাৰ হৈ যাবলৈ আৰম্ভ কৰিছে তাৰ ফলত কিন্তু বিভিন্ন ঘৰত আচলতে বিভিন্ন ঘৰ দুৱাৰ ইত্যাদি পুলিচ ৰিজাৰ্ভৰ পৰা আৰম্ভ কৰি বিভিন্ন চিকিৎসালয় বিভিন্ন ঠাইত পানী সোমাবলৈ আৰম্ভ কৰিছে এই বাঢ়নী পানী আগন্তুক বৰ্তমানে যিটো চৰকাৰীভাৱে যিটো দিয়া হৈছে ইয়াৰ ৰাইজিং ট্ৰেণ্ড দেখুওৱা হৈছে তেনেক্ষেত্ৰত কিন্তু অহা এদিন দিনত কিন্তু ধুবুৰী বান পৰিস্থিতি অধিক অৱনতি ঘটিব ইতিমধ্যে ধুবুৰী চহৰ সংলগ্ন কেইবাখন গাঁৱৰ পৰা ধুবুৰী গাৰ্লছ হাই স্কুল ধুবুৰী বি চি মেমৰিয়েল স্কুল ইত্যাদি বিভিন্ন স্কুলত আশ্ৰয় শিবিৰ স্থাপন কৰা হৈছে অস্থায়ীভাৱে আৰু মানুহ বৰ্তমানে উঠি আহিবলৈ আৰম্ভ কৰিছে পাপৰি হয় জ্যোতিমা চক্ৰৱৰ্তী আপুনি আমাক সেই এড্ৰেছ দেখুৱাই গৈছে লগতে আমি আৰু কিছু কথা আপোনাৰ পৰা জানিব বিচাৰিম যে যিহেতু যে কিছু সমস্যা আহি পৰিছে এফালে যদি আমি কওঁ যে গণ সংক্ৰমণৰ কথা আহি পৰিছে কৰোণা ভাইৰাছৰ সংক্ৰমণ বৃদ্ধি পাইছে কিন্তু সমান্তৰালভাৱে এতিয়া বান পৰিস্থিতি যিহেতু এনেকুৱা ধৰণে গতি কৰিছে গতিকে তেনে পৰিপ্ৰেক্ষিতত ৰাইজ যথেষ্ট দুৰ্ভোগ ভুগিবলগীয়া হৈছে প্ৰত্যাহ্বানো এতিয়া চৰকাৰৰ বাবে আহি পৰিছে জ্যোতিমা চক্ৰৱৰ্তী নিশ্চয়কৈ পাপৰি ৰাইজত যথেষ্ট দুৰ্ভোগ হৈছে এফালে কৰোণা মহামাৰীৰ ফলত বৰ্তমানে আংশিক লকডাউন চলিছে ধুবুৰী জিলাত ক'ব লাগিব ধুবুৰী সকলো হাট বজাৰ গাঁৱৰ বজাৰৰ পৰা আৰম্ভ কৰি সকলো টেম্পু অট' সকলো বন্ধ কৰি দিয়া হৈছে আনহাতে আকৌ বানপানীৰ পানী সোমাই আছে এই অৱস্থাত কিন্তু ৰাইজ যথেষ্ট দুৰ্ভোগত পৰিছে আৰু ৰাইজৰ সেই দুৰ্ভোগ নিবাৰণ কৰিবলৈ প্ৰশাসনে ইতিমধ্যে কিন্তু বিভিন্ন পদ্ধতি আৰম্ভ কৰিছে বিভিন্ন ধৰণে আশ্ৰয় শিবিৰ ইত্যাদি আৰম্ভ কৰিছে কিন্তু বৰ্তমানেও বহু মানুহ আচলতে যিখিনি নামনি ঠাইত থাকে সেই মানুহ বহুত আৱদ্ধ আছে কিন্তু তাৰ ভিতৰত এটা ভাল খবৰ বুলি ক'ব লাগিব গংগাধৰ নৈ যিটো ধুবুৰীৰ এটা বৃহত্তৰ অঞ্চল থাকে গোলকগঞ্জৰ পৰা আৰম্ভ কৰি বিভিন্ন অঞ্চলত গংগাধৰ নৈৰ পানী বৰ্তমানে এই মুহূৰ্তত ফলিং ট্ৰেণ্ড দেখুৱাই আছে আৰু গংগাধৰ পানী লাহে লাহে কমিবলৈ আৰম্ভ কৰিছে তাৰ ফলত কিন্তু কেৱলমাত্ৰ ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ পাৰ্শ্বৱৰ্তী অঞ্চলৰ যি অঞ্চল আছে বৰ্তমানে প্লাৱিত হৈ পৰিছে আৰু ইয়াৰে সৈতে পুৱাৰ শিৰোনামৰ পৰা বিদায় লৈছোঁ নমস্কাৰ।